মাজনিশা অপহৰণ এগৰাকী যুৱতী। নগাঁও চহৰৰ মৰি কলঙত নিশা চাঞ্চল্যকৰ অপহৰণ কাণ্ড। আৰক্ষী থানাৰ পৰা মাত্ৰ 300 মিটাৰ নিলগতে এই অপহৰণ কাণ্ড। নগাঁও চহৰৰ মৰি কলঙত নিশা চাঞ্চল্যকৰ অপহৰণ কাণ্ড। পাঞ্জাৱৰ বিৰজু সিং গেঙে সংঘটিত কৰিলে অপহৰণ কাণ্ড। জ্যোতি সিং নামৰ এগৰাকী পাঞ্জাৱী যুৱতীক অপহৰণ। পিতৃ বিজেন্দ্ৰ সিঙৰ সৈতে আয়ুৰ্বেদিক ঔষধ বেচিবলৈ নগাঁৱলৈ আহিছিল জ্যোতি সিং। ইয়াৰ পূৰ্বে পাঞ্জাৱতো জ্যোতিক অপহৰণৰ চেষ্টা চলাইছিল বিৰজু সিঙে। নিশা প্ৰায় 2 বজাত মৰিকলং শিশু উদ্যানৰ সমীপৰ পৰা অপহৰণ কৰি লৈ যায় জ্যোতিক। এখন বলেৰো বাহনত অহা 5 জনীয়া গুণ্ডাৰ দলে সংঘটিত কৰিলে অপহৰণ কাণ্ড। দলটোত আছিল এগৰাকী মহিলাও। মৰিকলং আৰক্ষী চকী আৰু সদৰ আৰক্ষী থানাৰ পৰা মাত্ৰ 300 মিটাৰ নিলগতে এই অপহৰণ কাণ্ড সংঘটিত হয়। নিউজ ডেস্ক রিপোর্ট, নিউজ 13।